এতিয়াৰ পৰা নাথাকিব এখন অসমীয়া মাধ্যমৰ বিদ্যালয় অসমীয়া মাধ্যমৰ প্ৰতি সুৰান্ত অন্যায় অসম চৰকাৰৰ অসমীয়া মাধ্যম শেষ কৰাৰ হৰজন্ত্ৰ ৰচিছে হিন্দুত্ববাদী বিজেপিয়ে অসমীয়া মাধ্যমৰ বিদ্যালয় শূন্য হল বৰাক উপত্যকাত এতিয়াৰ পৰা বৰাকৰ অসমীয়া পঢ়িব লাগিব বঙালী মাধ্যমৰ বিদ্যালয়ত শিক্ষার্থী নথকাৰ অজুহাত শিক্ষা বিভাগৰ বৰাকৰ সকলো অসমীয়া শিক্ষকক বদলি কৰিব শিক্ষা বিভাগে অসম চৰকাৰৰ ইটোৰ পিছত সিটোকৈ গ্ৰহণ কৰিছে অসমীয়া বিৰোধী সিদ্ধান্ত এইবাৰ শিক্ষার্থী নথকাৰ অজুহাত দেখুৱাই বৰাকৰ বিদ্যালয়সমূহত কৰ্মৰত অসমীয়া ভাষাৰ অৱশিষ্ট 210 গৰাকী শিক্ষকক অন্য ঠাইলৈ বদলিৰ সিদ্ধান্ত লৈছে ৰাজ্যৰ শিক্ষা বিভাগে চৰকাৰৰ চূড়ান্ত অনিহায় সমগ্ৰ মাতৃভাষা মাধ্যমটোকে ঠেলি দিছে বিপদৰ মাজলৈ সংলগ্নকৰণৰ নামত বন্ধ কৰি দিয়া হৈছে ইখনৰ পিছত সিখন অসমীয়া জাতিৰ ৰাজহাড় সদৃশ অসমীয়া মাধ্যমৰ বিদ্যালয়সমূহ এইবাৰ অতি কৌশলেৰে অসমীয়া ভাষাক উৎখাত কৰিবলৈ চৰকাৰে গ্ৰহণ কৰা সিদ্ধান্তই সৃষ্টি কৰিছে প্ৰতিক্ৰিয়াৰ ৰাজ্যভাষা অসমীয়াক স্বয়ং চৰকাৰেই বৰাক উপত্যকাৰ পৰা চিৰদিনলৈ বিদায় দিব বিচৰা কাণ্ডই সৃষ্টি কৰিছে ৰহস্যৰ বৰাক উপত্যকাত চৰকাৰে ৰাজ্যভাষা অসমীয়াক প্ৰচাৰ প্ৰসাৰৰ বাবে পৃষ্ঠপোষকতা কৰাটো দূৰৈৰে কথা নিহেক কৰাৰে ষড়যন্ত্ৰ গ্ৰহণ কৰিছে জাতি মাটি ভেটিৰ কথা কোৱা অসম চৰকাৰে লক্ষণীয়ভাৱে বিগত সময়ছোৱাত ৰাজ্য চৰকাৰে গ্ৰহণ কৰি আহিছে এটাৰ পিছত আনটো মাতৃভাষা বিৰোধী সিদ্ধান্ত ষষ্ঠ শ্ৰেণীৰ শিক্ষাৰ্থীক গণিত বিজ্ঞান বিষয়ত ইংৰাজী জাপি দিয়াৰ পৰা আৰম্ভ কৰি অসম লোকসেৱা আয়োগৰ পৰা অসমীয়া ভাষা আঁতৰোৱালৈকে অসমীয়া ভাষাৰ ওপৰত ইটোৰ পিছত সিটো মাধমাৰ খুদাইছে বিজেপি চৰকাৰে ইয়াৰ উপৰিও পৰ্যাপ্ত আন্তঃগাঁথনি উপযুক্ত শিক্ষক অন্যান্য সা সুবিধাৰে অভাৱৰ বাবে অসমীয়া মাধ্যমত হ্ৰাস পাইছে শিক্ষাৰ্থীৰ সংখ্যা ইয়াৰ অচিলালৈ ইখনৰ পিছত সিখনকৈ বিদ্যালয় বন্ধ কৰি সংলগ্নকৰণৰ নাটক ৰচনা কৰিছে শিক্ষা বিভাগ তথা বিজেপি চৰকাৰে ফলত চিৰদিনৰ বাবে বন্ধ হৈ পৰিছে একো একোখন অসমীয়া মাধ্যমৰ শিক্ষানুষ্ঠান এইবাৰ বৰাকত বাস কৰা খিলঞ্জীয়া লোকসকলৰ সন্তানে অসমীয়া মাধ্যমৰ বিদ্যালয়ত পঢ়াৰ সুযোগো কাঢ়ি নিলে এইখন চৰকাৰে মুঠৰ ওপৰত বৰাকৰ পৰা অসমীয়া ভাষা উচ্চন কৰাৰ আঁচনি গ্ৰহণ কৰিলে বিজেপি চৰকাৰে বৰাক উপত্যকাৰ একাংশ উগ্ৰ বঙালী জাতীয়তাবাদী লোকক সন্তুষ্ট কৰিবলৈকে এই জাতি বিৰোধী সিদ্ধান্ত ল'লে নেকি অসম চৰকাৰে বৰাকৰ বঙালীসকলৰ ভোটৰ লাভ কৰাৰ স্বাৰ্থতেই অসমীয়া ভাষাৰ ওপৰত ব্ৰহ্মকূপ সোধালে নেকি ৰণুজ পেগুৰ শিক্ষা বিভাগে বৰাকক অসমৰ পৰা আঁতৰোৱাৰ ষড়যন্ত্ৰ কৰিছে নেকি চৰকাৰে বৰাকত অসমীয়া ভাষাৰ ওপৰত চলা এই আক্ৰমণৰ পিছতেই এতিয়া এইসমূহ প্ৰশ্নই বিভিন্ন মহলত চৰ্চা লাভ কৰিছে উল্লেখ্য যে কিছুদিন পূৰ্বে অসমৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই পৃথক বড়োলেণ্ডৰ প্ৰসংগৰে এক উচতনিমূলক মন্তব্য প্ৰদান কৰিছিল ইয়াৰ পাছতেই সততে অসমীয়া জাতিক আক্ৰমণৰ লক্ষ্য কৰি লোৱা উগ্ৰ বঙালী নেতা প্ৰদীপ দত্ত ৰায়ে কলিকতাত এখন সংবাদমেল সম্বোধন কৰি পৃথক বড়োলেণ্ডৰ দাবী উত্থাপন কৰি ইয়াৰ বাবে পশ্চিমবংগৰ সহায় আহ্বান কৰে এইদৰে পৃথক বড়োলেণ্ডৰ দাবী জনোৱাৰ লগতে অসমীয়া আৰু বঙালীসকলৰ মাজত উগ্ৰ সাম্প্ৰদায়িক চেতনা জাগ্ৰত কৰিব পৰা উচতনিমূলক ভাষণ প্ৰদান কৰে বঙালীসকল স্বয়ম্ভু অভিভাৱক প্ৰদীপ দত্ত ৰয়ে সেয়ে এতিয়া প্ৰশ্নৰ উত্থাপন হৈছে উগ্ৰ হিন্দু বঙালী তথা উগ্ৰ হিন্দু জাতীয়তাবাদীসকলক তৈলমৰ্দন কৰি বৰাকত বিজেপিৰ ভোট বেংক নিৰ্মাণৰ স্বাৰ্থতে এটাৰ পিছত এটা অসমীয়া বিৰোধী সিদ্ধান্ত লৈছে নেকি বিজেপি চৰকাৰে কিয় বাৰে বাৰে অসম আৰু অসমীয়া জাতিক অপমান কৰি ঘৃণাসূচক মন্তব্য প্ৰদান কৰি অহাৰ পাছত প্ৰদীপ দত্তৰায়ৰ দৰে সাম্প্ৰদায়িক নেতাসকলৰ বিৰুদ্ধে একো ব্যৱস্থা গ্ৰহণ নকৰে হিমন্ত বিশ্বৰ প্ৰশাসনে এই প্ৰশ্নই এতিয়া চৰ্চা লাভ কৰিছে অসমীয়া লোকৰ মনত নিউজ ডেস্ক ৰিপৰ্ট দ্য অপিনিয়ন